হেল্ল' এভৰিওৱান, মোৰ নাম জ্যোতিৰ্ময় পাটোৱাৰী। বহুত এছামিজ মিডিয়াম ষ্টুডেণ্টৰ মনত এইটোৱে কুৱেশ্যন থাকে যে এছামিজ মিডিয়ামত নীট পৰীক্ষাটোত বহিব পাৰিনে নোৱাৰিনে, বা নীট পৰীক্ষাটো দিব পাৰিনে নোৱাৰি। চ' সেইটোৰ এনচাৰ মই অলপমান ডিটেইলছত ক'বলৈ যাম ইয়াতে। চ' মই তোমালোকৰ কাৰণে ইয়াতে ইনফৰ্মেশ্যনখিনি লৈ আহিছোঁ ইনফৰ্মেশ্যন বুলেটিনৰ পৰা। চ' ইয়াতে কোৱা আছে যে কেণ্ডিডেটছ কেন অপ্ট ফৰ এ কুৱেশ্যন পেপাৰ ইন ওৱান অফ দ্য ফলোয়িং 13 লেংগুৱেজ। 13টা লেংগুৱেজ দি থৈ দিছে আমাৰ ইণ্ডিয়াৰ, আৰু 13টা লেংগুৱেজৰ ভিতৰত অসমীয়াটোও পৰে। চ' তোমালোকে ডেফিনেটলি এছামিজ মিডিয়ামতো নীটটোত নীট পৰীক্ষাটো দিব পাৰিবা। চ' ইয়াতে আকৌ এটা পইণ্ট এটা দিছে যে কেণ্ডিডেটছ অপ্টিং ফৰ ৰিজনেল লেংগুৱেজ উড অলছ' বি প্ৰভাইডেড উইথ আ বাইলেংগুৱেল টেষ্ট বুকলেট ইন ছিলেক্টেড ৰিজনেল লেংগুৱেজ এণ্ড ইংলিছ। ডেট মিনছ তোমালোকে যদি ইয়াতে এছামিজ ছিলেক্ট কৰা, এছামিজত পৰীক্ষা দিব খোজা, তেতিয়াহ'লে তোমালোকে বাইলিংগুৱেল টেষ্ট বুকলেট পাবা। ডেট মিনছ প্ৰত্যেকটো কুৱেশ্যন এছামিজতো থাকিব এজ ৱেল এজ ইংলিছতো থাকিব। তাৰমানে বাইলিংগুৱেল মানে হ'ল দুটা লেংগুৱেজত কুৱেশ্যনবিলাক পাবা তোমালোকে। চ' ডেফিনেটলি তোমালোকে এছামিজ মিডিয়ামৰ ষ্টুডেণ্টবোৰো ভালকৈ কোনো টেনশ্যন নোলোৱাকৈ এই পৰীক্ষাটো দিব পাৰিবা। এছামিজ মিডিয়ামত তোমালোকৰ যোনটো কমফৰ্ট ফিল কৰা সেই মিডিয়ামটোতে তোমালোকে দিব পাৰিবা। চ' এইটো এটা তোমালোকৰ কাৰণে গুড নিউজ। এণ্ড সেইখিনি আছিলে আজিৰ টপিকটো। এণ্ড যদি তোমালোকে এনেকুৱা টাইপৰ ইনফৰ্মেটিভ ভিডিঅ' বিচৰা আগলৈকে, তেতিয়াহ'লে মোৰ চেনেলটো কাইণ্ডলি ছাবস্ক্ৰাইব কৰি থৈ দিবা। থেংক ইউ এণ্ড হেপী বিহু টু এভৰিওৱান।